নমস্কাৰ আৰু স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'ৰ মাজলৈ আৰু বহুত দিনৰ পৰা ভিডিঅ' দিব পৰা নাছিলোঁ ভিডিঅ' নিদিলে আপোনালোকৰ লগত সংযোগ নোহোৱা হৈ যায় তো ভাবিলোঁ আজি এটা আৰু ভিডিঅ' এটা দিবলৈ চেষ্টা কৰোঁ আপোনালোকক আজি ভিডিঅ'টো ক'তো বাহিৰা ঠাইত যাব নোৱাৰিম কাৰণ যোৱা নাই বৰষুণ দি আছে পুৱাৰ পৰা তো বৰষুণৰ বতৰত মানে পৰিৱেশটো ভাল লাগে আৰু আজি আপোনালোক মোৰ গাঁৱৰ পৰিৱেশৰ এটা কিছুমান দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম যি কি নহওক ভিডিঅ'টো চাই থাকক আগলৈকে এতিয়া অলপ বৰষুণ কমিলে আৰু এতিয়া অলপ ওলাই যাওঁ লগৰ কেইজন আছে ৰাস্তাত ৰখি আজি যিহেতু লকডাউন শেষ হ'ল মানে আনলক 1.0 ষ্টাৰ্ট হ'ল তো এপাক ওলাই যাওঁ তো ওলাই আহিলোঁ আমাৰ ফেমাছ প্লেচ ইয়াৰ ডেকাচাং আৰু ধন বহি আছে পিছফালে দোকানখন আছে আৰু ইয়াৰ পৰা এটা ধুনীয়া দৃশ্য এটা দেখিবলৈ পোৱা যায় আপোনালোকক অলপ দেখা লৈছোঁ মানে ছিজন ৱাইজত দেখা পোৱা যায় তো এয়া আমাৰ হস্পিটেল মানে চাব চেণ্টাৰখন চলাৰ পেনেল লগাইছে ইয়াত আৰু ইয়াত ধুনীয়া এজাল ফুলি আছে ইয়াত এইখিনি চাইয়ে আৰু এই লকডাউনৰ মাজত এইখিনি চাইয়ে সন্তুষ্টি লৈ আছোঁ কাৰণ গোৱালপাৰাতো যাব নোৱাৰি লকডাউন তো বহি আছিলোঁ ৰাস্তাত আৰু হঠাৎ প্লেন হ'ল মুনিন্দাৰো কিবা কাম আছে আৰু মনোজ দাই নতুন মোবাইল এটা ল'ব তো তাৰ কাৰণে সৰবুক যাই আছোঁ সৰবুক চাওঁ কি মোবাইল লয় কি মোবাইল ল'বি মনোজ দা চাওঁ কি মোবাইল পাওঁ তো সৰভোগ আহি পালোঁ আৰু বহুতখিনি মানুহ ওলাই আহিছে যিহেতু লকডাউনৰ পিছত আজি প্ৰথম খুলিছে বুলি ক'ব পাৰি যদিও আগতে খুলিছিল তথাপিতো আজি বহুতে ওলাই আহিছে মুনিন্দা আগতকৈ ভিৰ বাঢ়ছে না আজি বহুত বাঢ়ছে তো আহি পালোঁ এয়া চাওমি ষ্ট'ৰ পালোঁ পঢ়িলে চাই লওঁ চাওমি ষ্ট'ৰত বিশেষকৈ প'ক' F2 বিচাৰি আহিছোঁ F2 নহয় চৰি X2 তো X2 পালে লগ বুলি ইয়াত আহিলোঁ MI ষ্টৰত পাম বুলি ভাবিছোঁ তো যাওক ভিতৰত এয়া আগত সৰভোগৰ আইডিয়েল আছিল আইডিয়েলৰ পৰা ইয়াত MI ষ্টৰ এটা খুলিছে তো ইয়াত আহিছোঁ চাই লওঁ ভিতৰত তো সুধি ল'লোঁ X2 মানে অফলাইনত বৰ্তমান ষ্টকত মোবাইল নাই K20 Proৰ বাহিৰে বেলেগ একো মোবাইল নাই বোলে আৰু X2 অনলি অনলাইনত এভেইলেবল অফলাইনত এভেইলেবল নাই তো তাৰ কাৰণে নহ'ল এতিয়া ভাবিছোঁ অমিতদাৰ তাতে যাওঁ অমিতদা বা নহ'লে ক'ৰবাত যাব লাগিব চাই লওঁ অমিতদাৰ তাতে কি আছে তো অমিতদাৰ ইয়াত আহিছিলোঁ অমিতদা বহুত বিজি মানে পুৰা কাষ্টমাৰ ভৰি আছে তো মোবাইল ইফালে চাই আছে মুনিন্দাই কি মোবাইল লৈ পিছত কথা পাতিম তো লৈ ল'লে নতুন মোবাইল আৰু বজাৰো কৰিলোঁ অলপ চলপ এতিয়া আৰু বেলেগ কাম নাই তো ঘৰতে যাম তো বহুত দিন পিছত ট্ৰেইন দেখিলোঁ মেবি এই কাম চলি আছে লাইনত তো ইলেক্ট্ৰিক ট্ৰেইন ষ্টাৰ্ট হ'ব আৰু ইয়াত তো তাৰে কাম চলি আছে তো বজাৰ কৰি আহিলোঁ আৰু এয়া এতিয়া নদীৰ পাৰত অলপমান ঘূৰি আহোঁ নদীৰ পাৰত ফটো উঠোঁ আৰু পালে শামুক বিচাৰাৰ কাৰণে আহিলোঁ নদীৰ পাৰত পালে বনাই খাব লাগিব মাটিমাহৰ লগত যদি আপোনালোকে মাটিমাহৰ লগত শামুকা খাই পাইছে তেতিয়াহ'লে বুজি পাব তাৰ টেষ্টটো কেনেকুৱা আৰু যদি খাই পোৱা নাই কেতিয়াবা ট্ৰাই কৰিব মুনিন্দা শামুক তো বিচাৰোঁ অলপমান তো আমাৰ ইয়াত এই নদীটো হ'ল পকা লগা নদী আৰু তাৰ ওপৰত এইখন ব্ৰিজ আৰু এই ঘাটটোৰ নাম হ'ল বৌমাৰী ঘাট বিচাৰি বিচাৰি দলঙৰ তলত আহিছোঁ আৰু এই চাইডেদি আছে মুনিকে দেখাই দিছোঁ নিবাৰ এই নাই চচা সেইটো চচা নেকি খালি শামুকৰ বাহা আছে শামুক নাই সেইকেইটা আছে চাইডত
লৈয়ান ইফালে মনোজ দাই বিচাৰি পাইছে নদীৰ পাৰত ভিউটা ভাল বহুত ধুনীয়া এটা ভিউ পোৱা লগা নদীৰ ইয়াত বহুত এলবামো শ্বুটিং কৰিছিলে পানীত লাগি নামি গৈছে সুনিন্দা এইটো চা ওপৰত এইটো তো এইটোৱে হ'ল শামুক কি শামুক বুলি কয় মান আছে নাই আছে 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 কি শামুক বুলি কয় সুনিন্দা আছে আছে না বহুত আছে ইয়াৰ আগত যা বহুত আছে তো এনেকে নদীৰ বালিৰ মাজৰ পৰা লৈ আনিব লাগে শামুক কাপোৰটো জিকি গেল চলতে তো আগতে ধৰি লৈছো পাছত দেখাম আপোনালোক তো ধৰি ললো শামুক বহুতখিনি হৈ গ'ল আৰু এতিয়া আৰু ডাইৰেক্ট ঘৰত যাম আৰু আবেলি ওলাই আহিম আবেলিৰ পৰিৱেশটো দেখিবলৈ চেষ্টা কৰিম আপোনালোকক তো ঘৰ আহিলোঁ আৰু ঘৰ আহি গা চা ধুই কিনে ভাত চাত খাই ল'লোঁ এতিয়া প্ৰায় 4টা বাজিলে আৰু এতিয়া অলপ সময় কাৰণে বাহিৰত ওলাই যাম পথাৰলৈ ওলাই যাম আৰু পথাৰৰ 2-এটা দৃশ্য আপোনালোকক দেখুৱাম কাৰণ এতিয়া গৰম দিয়ে ৰ'দৰ বতৰ বা বৰষুণ দি অলপ ৰেষ্ট ল'লে পথাৰলৈকে ওলাই যাওঁ কাৰণ তাত ধুনীয়া ধুনীয়া বতাহ বলি থাকে মানে সন্ধিয়া সময়ত ঠাণ্ডা বতাহ আহি থাকে আৰু পৰিৱেশটো ভাল লাগে কাৰণ মাটি চাটি চহালে আৰু এতিয়া মাটিৰ গন্ধ ফ্ৰেছ গন্ধ যিটো সেইটো পোৱা যায় তো দেহাটো ভাল থাকে বুলি শুনিছোঁ মানে দেহাটো নিজৰে ভাল লাগি থাকে তো তাৰ কাৰণে ওলাই যাওঁ সন্ধিয়া পথাৰৰ পিনে আৰু মানে আবেলি সময়ত ওলাই যাওঁ তো এতিয়া তাতেই যাম বুলি ভাবিছোঁ তো পথাৰত ওলাই আহিলোঁ আৰু ইয়াত আড্ডা দি আছোঁ লগৰকেইটা আছে একে চলা হাজমোলা খাই আছে তো ভূটানৰ দৃশ্যটো এইপিনে দেখা পোৱা যায় বা ধুনীয়া দৃশ্য কিন্তু বতৰ ডাৱৰীয়া আৰু চিন্তু মোবাইল লেজেণ্ডত বিজি টিককা তো আমাৰ দৰে আবেলিৰ বতাহ আৰু খাদ্য বিচাৰি কেইটামান বগলীও আহি পাইছে এই কেইটামান বগলী ইয়াত ঘূৰি আছে আমাৰ দৰেই বেকাৰ তেওঁলোকো আমাৰ দৰেই তো ঘূৰি আছে কিছুমানে উৰি আছে একদম আমাৰ লগত একজাং মিলে যি কি নহওক বহি আছোঁ ইয়াত অলপ হাৱা খাবৰ কাৰণে ওলাই আহিলোঁ হাৱা খাবৰ কাৰণে পেট ভৰাই খাম মানে এখন ভাত চাত নাই না হাৱা খাবৰ কাৰণে ওলাই আহিছোঁ আৰু আমাৰ দাস ৰঞ্জিত দাস নহয় দেই MLA দাস নহয় এয়া আমাৰ গংগাধৰ মানে শক্তি মানে গংগাধৰ যি কি নহওক যিটো ভাবিছিলোঁ সেইটো নহ'ল তো ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ যিহেতু নভবা চিন এটা সোমাই গ'ল সৰফগত যোৱাটো তো সেইখিনিয়ে বাকী বেলেগ নাই ভিডিঅ'টো ভাল পালে তপন কি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব নহ'লে মানে পাহৰি যায় না তো দিনটো ইফাল সিফাল কৰি থাকোঁতে গ'ল আৰু এতিয়া সন্ধিয়া ঘৰ সোমাইছোঁহি লকডাউনৰ মাজতে আৰু এতিয়াৰ সময়খিনি এনেকেই পাৰ কৰি আছোঁ কাৰণ কৰিবলৈ বিশেষ একো নাই তো আজিতো বাহিৰত গ'লোঁ তথাপিতো বাহিৰত তেনেকৈ যাবও পৰা নাই কাৰণ লকডাউন চাৰিওপিনে কৰোণাৰ আতংকতো যাব পৰা নাই যি কি নহওক ভিডিঅ'টো কিবা বেলেগ পাৰপাছত বনাম বুলি ভাবিছিলোঁ গাঁৱৰ সৌন্দৰ্য মানে যিখিনি পাৰোঁ সেইখিনি সৌন্দৰ্য দেখাবলৈ চেষ্টা কৰাৰ প্ৰচেষ্টাৰে ভিডিঅ'টো বনাম বুলি ভাবিছিলোঁ কিন্তু তেনেকুৱা নহ'ল যি কি নহওক ভিডিঅ'টো দীঘলীয়া হ'ল আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে যি কি নহওক ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ